ধাৰলৈ চলি আছে হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰ। অসম চৰকাৰক ধৰুৱা আখ্যা চুক্তি স্বাক্ষৰকাৰী আলফা নেতাৰ। চৰকাৰ ধৰুৱা বাবেই অসমে নাপাব স্বায়ত্ত শাসন, মুখ্যমন্ত্ৰীৰ দাবী বনাম শ শ চৌধুৰীৰ যুক্তি। কথা নাই, আৰে মইতো লোন আৰু ল'ব গৈ আছো, লোনটো তোমাৰ এই সাত মাহত কিমান হ'ল আৰু ল'ম। এয়া আছিল মুখ্যমন্ত্ৰীৰ দাবী, তাৰ বিপৰীতে শশ চৌধুৰীৰ যুক্তি। কেপিটেলটো বালি দিলো, অসম চৰকাৰে ধাৰ লৈ লৈ এক কোটি কিমান লাখত পৰিলিতো। চুক্তি স্বাক্ষৰকাৰী আলফাৰ এখন সংবাদ মেলক লৈ চলিছে ব্যাপক চৰ্চা। সংবাদ মেলত আলফা নেতাই দিয়া বক্তব্যই আচম্বিত কৰিছে ৰাইজক। আত্মসমৰ্থনত আলফা নেতাই দিয়া যুক্তিক একাংশই আখ্যা দিছে হাস্যকৰ, কিন্তু তাৰ মাজতে আলফা নেতা শশ চৌধুৰীৰ এই মন্তব্যই স্বৰূপ উদঙাইছে হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ। কাৰণ অসমে স্বায়ত্ত শাসন নোপোৱাৰ সপক্ষত যুক্তি দি শশ চৌধুৰীয়ে কলে ধাৰৰ টকাৰেহে চলিছে অসম চৰকাৰ। শুকুৰবাৰে দিল্লীত স্বাক্ষৰিত হল বহুচৰ্চিত আলফা চুক্তি। গৃহমন্ত্ৰী অমিত শ্বাহ আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ উপস্থিতিত আলফা নেতৃত্বই স্বাক্ষৰ কৰিছিল চুক্তিত। চুক্তিত স্বাক্ষৰ কৰি গৃহমন্ত্ৰী অমিত শ্বাহ আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পাছফালে থিয় হৈ ফটো উঠিছিল অৰবিন্দ ৰাজখোৱা, অনুপ চেতিয়া, শশধৰ চৌধুৰীকে আদি কৰি আলফা নেতাই। চুক্তি সম্পন্ন কৰি অসমলৈ ঘূৰি অহাৰ পাছতেই অসমত সংবাদ মেল সম্বোধন কৰিলে আলফা নেতৃত্বই। স্বায়ত্ত শাসনৰ কাৰণে আমি যুঁজিব লাগিল, অসমৰ নিজস্ব বিত্তীয় পৰিস্থিতিটো, অসমক চলাব পৰা বিত্তীয় পৰিস্থিতি থাকিব লাগিব। নমান অচলে অসম ৰেভিনিউ এক্সপেণ্ডিচাৰে কেপিটেলটো বালি দিলো, অসম চৰকাৰে ধাৰ লৈ লৈ এক কোটি কিমান লাখত পৰিলিতো। চুক্তিৰ জৰিয়তে আলফাই নাপালে কি আৰু নাপালে কিয় বাখ্যা দি আলফা নেতা শশ চৌধুৰীয়ে কলে অসমে স্বায়ত্ত শাসন পাব লাগে বুলি আমিও একমত, কিন্তু স্বায়ত্ত শাসন পাবলৈ অসমৰ বিত্তীয় অৱস্থা ভাল নহয়, ধাৰ লৈহে কাম কৰিছে ৰাজ্য চৰকাৰে। ইয়াক মূল কথা হ'ল যে সকলোৱে কৈছে অসমৰ কাৰণে অধিকাৰ, স্বায়ত্ত শাসন লাগে অসমৰ কাৰণে। মই একমত তেখেতসকলৰ লগত, অসমক স্বায়ত্ত শাসন লাগে। স্বায়ত্ত শাসনৰ অসমৰ মাটিৰ অধিকাৰ অসম চৰকাৰৰ নিজৰ আছে। স্বায়ত্ত শাসনৰ মূল বস্তু ফাইনেন্স। স্বায়ত্ত শাসনৰ কাৰণে আমি যুঁজিব লাগিলে, অসমৰ নিজস্ব বিত্তীয় পৰিস্থিতিটো, অসমক চলাব পৰা বিত্তীয় পৰিস্থিতি থাকিব লাগিব। নমান অচলে অসম ৰেভিনিউ এক্সপেণ্ডিচাৰে কেপিটেলটো বালি দিলো, অসম চৰকাৰে ধাৰ লৈ লৈ এক কোটি কিমান লাখত পৰিলিতো। চাওক, অসমৰ কোনো ধৰণৰ ৰিচোৰ্চ নাই যাৰ পৰা নেকি কিবা উৎপাদন হয়, অসমৰ ৰেভিনিউ হয়। সততে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অসমৰ বিত্তীয় অৱস্থা সুস্থিৰ বুলি দাবী কৰি আহিছে, ধাৰ ললেও অসমৰ বিত্তীয় অৱস্থা ভাল বাবেহে ধাৰ পোৱা বুলি দাবী কৰিছে। কিন্তু তাৰ বিপৰীতে চৰকাৰৰ সৈতে চুক্তি কৰা আলফা নেতাৰ দাবী, চৰকাৰৰ বিত্তীয় অৱস্থা বেয়া বাবেই স্বায়ত্ত শাসন নাপায় অসমে। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।